আপুনি বম্বে থাকি যাব ঘূৰি আহিছে আপুনি ঘূৰি আহিছে অসমলৈ ঘূৰি আহিছিল আপুনিও ঘূৰি আহিছে এইটো কথা আমি থাকিব নোৱাৰো তাতে ট্ৰেফিক জামত আধা জীৱন গুচি যায় ধুনীয়া ঘৰ আছে মই 12 বছৰ থাকিলো মই নমস্কাৰ মই সেই মোৰ গছ গছনি নদী পাহাৰ মই তাৰ লগত থাকিম যা আমাৰ মানুহৰ লগত থাকিম মোৰ পাণ দোকানটো বেছি ইম্পৰ্টেণ্ট মোৰ কাৰণে মই জানো আপুনি মোৰ কাৰণে মোদী ইম্পৰ্টেণ্ট নহয় মই ওচৰত যে দোকানটো আছে বৰ্মন ইজ মষ্ট মানে closest মই বেছি কথা নাপাতো মাতা দিওঁ he's happy I'm happy এটা কথা সুধো মই আপুনি 5000 গান লিখাৰ কথা ক'লে আপুনি ইমান ধুনীয়া গায় এবাৰ লতা মংগেশকাৰে কৈছিলে তেওঁ সুধিছিল ইমান গান গাইছে আপোনাৰ কোনকেইটা গান প্ৰিয় তেওঁ তেতিয়া কৈছিলে আয়েগা আনে वाला এটা হিন্দী জলে আপোনাৰ তেনেকুৱা মৰমৰ গান আছেনে যিটো গান আপুনি I'm exploring that's the thing প্ৰত্যেকটো সময়ত এটা গান মোক ষ্ট্ৰাইক কৰি থাকে ব্ৰেইনত মায়াবিনী was one of the best মায়াটো আছে বাৰু মায়া is like but it's a romantic song মায়াবিনীটো romantic মায়াবিনী চায়াবিনী কথা এতিয়া ৰৈ বিনালে চিনেমা বনাই আছো ৰৈ বিনালে গানটোত মোৰ আটাইতকৈ টান এটা গান আৰু এইটো মই চবকে যেতিয়া মই শ্বুটিং কৰিম চবকে দেখুৱাম মই কি কৰিছোঁ মই সেইকাৰণে বেছি নকওঁ গানটোৰ কথা যেতিয়া গানটো ৰিলিজ হ'ব মানুহে তেতিয়া গম পাব oh this is a song it's massive it's bigger than life গতিকে তেনেকুৱা ধেৰ গান আছে কাৰণ আপুনি যে কিবা এটা সফলতা পায় পটককৈ আপোনাৰ কাৰো মুখখন মনলৈ আহি যায় আচ্ছা গৰিমা বৌ কথা কওঁ মই গৰিমা নিনি মুখখন মনলৈ মোৰ নাম বিদুস্মিতা সকলোৱে নিনি গৰিমা নামটো কি কৰে মই নিনি বুলিয়ে মাতো কোন বিদুস্মিতা জানো কেতিয়াবা এটা কথা তুমি দিল্লীত মোক এবাৰ কৈ দিছোঁ মই দৰ্শকক মই তুমি আপুনি অসমক মৰম দিছে আপুনি বম্বে থাকি যাব পাৰিলে আপুনি ঘূৰি আহিছে আপুনি ঘূৰি আহিছে অসমলৈ ভূপেন হাজৰিকা ঘূৰি আহিছিল আপুনিও ঘূৰি আহিছে এইটো কথা আমি থাকিব নোৱাৰো হয় তাতে ট্ৰেফিক জামত আধা জীৱন গুচি যায় ধুনীয়া ঘৰ আছে মই নাথাকো তাত মই 12 বছৰ থাকিলো মই নমস্কাৰ মই সেই মই গছ গছনি নদী পাহাৰ মই তাৰ লগত থাকিম যা আমাৰ মানুহৰ লগত থাকিম মোৰ পাণ দোকানটো বেছি ইম্পৰ্টেণ্ট মোৰ কাৰণে মই জানো আপুনি মোৰ কাৰণে মোদী ইম্পৰ্টেণ্ট নহয় মোৰ ওচৰত যে দোকানটো আছে বৰ্মন ইজ মষ্ট মানে মৰমৰ বেছি closest আপুনি বম্বে থাকি যাব ঘূৰি আহিছে আপুনি ঘূৰি আহিছে অসমলৈ ঘূৰি আহিছিল আপুনিও ঘূৰি আহিছে এইটো কথা আমি থাকিব নোৱাৰো তাতে ট্ৰেফিক জামত আধা জীৱন গুচি যায় ধুনীয়া ঘৰ আছে মই নাথাকো তাত মই 12 বছৰ থাকিলো মই নমস্কাৰ মই সেই মোৰ গছ গছনি নদী পাহাৰ মই তাৰ লগত থাকিম যা আমাৰ মানুহৰ লগত থাকিম মোৰ পাণ দোকানটো বেছি ইম্পৰ্টেণ্ট মোৰ কাৰণে মই জানো আপুনি মোৰ কাৰণে মোদী ইম্পৰ্টেণ্ট নহয় মই ওচৰত যে দোকানটো আছে বৰ্মন ইজ মষ্ট মানে মৰমৰ বেছি closest মই বেছি কথা নাপাতো মাতা দিওঁ he's happy I'm happy এটা কথা সুধো মই আপুনি 5000 গান লিখাৰ কথা ক'লে আপুনি ইমান ধুনীয়া গায় এবাৰ লতা মংগেশকাৰে কৈছিলে তেওঁ সুধিছিল ইমান গান গাইছে আপোনাৰ কোনকেইটা গান প্ৰিয় তেওঁ তেতিয়া কৈছিলে আয়েগা আনে वाला এটা হিন্দী জলে আপোনাৰ তেনেকুৱা মৰমৰ গান আছেনে যিটো গান আপুনি I'm exploring that's the thing প্ৰত্যেকটো সময়ত এটা গান মোক ষ্ট্ৰাইক কৰি থাকে ব্ৰেইনত মায়াবিনী was one of the best মায়াটো আছে বাৰু মায়া is like but it's a romantic song মায়াবিনীটো romantic মায়াবিনী চায়াবিনী কথা এতিয়া ৰৈ বিনালে চিনেমা বনাই আছো ৰৈ বিনালে গানটোত মোৰ আটাইতকৈ টান এটা গান আৰু এইটো মই চবকে যেতিয়া মই শ্বুটিং কৰিম চবকে দেখুৱাম মই কি কৰিছোঁ মই সেইকাৰণে বেছি নকওঁ গানটোৰ কথা যেতিয়া গানটো ৰিলিজ হ'ব মানুহে তেতিয়া গম পাব oh this is a song it's massive it's bigger than life গতিকে তেনেকুৱা ধেৰ গান আছে
কাৰণ আপুনি যে কিবা এটা সফলতা পায় পটককৈ আপোনাৰ কাৰো মুখখন মনলৈ আহি যায় তোৰ আকৌ আচ্ছা গৰিমা বৌৰ কথা কওঁ মই গৰিমা নিনি মুখৰ নহ'লে মোৰ নাম বিদুস্মিতা সকলোৱে নিনি নিনি কৰি মোৰ নামটো নিনি কৰি মই নিনি বুলিয়ে মাতো মই ক'ৰ বিদুস্মিতা জানো নাজানো বাৰু কিন্তু তোমাৰ এটা কথা তুমি দিল্লীতো মোক এবাৰ এইটো কৈ দিছোঁ মই দৰ্শকক মই তুমি আপুনি অসমক মৰম দিছে আপুনি বম্বে থাকি যাব পাৰিলে হয় আপুনি ঘূৰি আহিছে নাই আপুনি ঘূৰি আহিছে অসমলৈ ভূপেন হাজৰিকা ঘূৰি আহিছিল আপুনিও ঘূৰি আহিছে এইটো কথা আমি থাকিব নোৱাৰো হয় তাতে ট্ৰেফিক জামত আধা জীৱন গুচি যায় ধুনীয়া ঘৰ আছে মই নাথাকো তাত মই 12 বছৰ থাকিলো মই নমস্কাৰ মই বোলো মই গছ গছনি নদী পাহাৰ মই তাৰ লগতে থাকিম যা আমাৰ মানুহৰ লগত থাকিম মোৰ পাণ দোকানটো বেছি ইম্পৰ্টেণ্ট মোৰ কাৰণে মই জানো আপুনি মোৰ কাৰণে মোদী ইম্পৰ্টেণ্ট নহয় মোৰ ওচৰত যে দোকানটো আছে বৰ্মন ইজ মষ্ট মানে মৰমৰ বেছি closest